to my channel. কি নাম? হাঁহি সোৱাল। হাঁহি সোৱাল। আজি হাঁহিয়ে তাইৰ মামী কেইটামান এক্টিং কৰি দেখাব। ঠিক আছে। মামীয়ে যেতিয়া খং কৰে, যেতিয়া পাপাই জ্বলাকে বনায় খানা, তে সেইবোৰ এক্টিং কৰি দেখাবা দেই। হ'ব। হাঁহি, পাপাই যেতিয়া খানাত বেছি জ্বলা দিয়ে, তেতিয়া মামী কি কয়? আৰু মামী তুমি যেতিয়া বদমাছি কৰা, তেতিয়া মামী তোমাক কেনেকৈ গালি পাৰে? আৰু হয় নেকি? ইমান খং নে মামী? আৰু তুমি যেতিয়া পঢ়া শুনা নকৰা, তেতিয়া কি কয় মামীয়ে? হয় নেকি? আৰু কোৱাচোন, পঢ়া শুনা নকৰিলে পাপা কি কয় তোমাক? পাপা গালি পাহৰি গলা? হাঁহি, পঢ়া শুনা কেলে নাই কৰা তুমি? হোমৱৰ্ক কমপ্লিট হোৱাই নাই দেখোন। হয় নেকি? আৰু মিছে তোমাক কি বুলি কয় হোমৱৰ্ক নকৰিলে? মহম্মদ কয়, মিছে গালি নাপায় নেকি? হয় নেকি? আৰু তোমাক যে হেৰি কৰে, চবে ভাল পায় যে তোমাক, হাই মামী, আমি নহয় ভিডিঅ' কৰি আছো। কি ভিডিঅ' জানা? মামীয়ে খং কৰিলে হাঁহি কেনেকৈ গালি পাৰে, তাৰপিছত পাপাই পঢ়া শুনা নকৰিলে কেনেকৈ গালি পাৰে, আৰু এটা কি আছিল বাবা? জ্বলাকৈ যেতিয়া খানা বনায় মামীয়ে কি বুলি কয় পাপাক? বাই বাই কৈ দিয়া। আৰু অ'কে, আৰু তোমাৰ চেনেলটো কৈ দিয়া। কি কৰিব লাগে? লাইক, ছাবস্ক্রাইব টু মাই চেনেল। বাই বাই।